নমস্কাৰ, ডিয়ামাউ চিল্ক হাউচলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰত বহুত ধুনীয়া ধুনীয়া মেখেলা চাদৰ লৈছো, বিশেষকে গৰম দিনত পৰিধান কৰিব পৰা। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাওক। প্ৰথমযোৰ আমি এচটি কটনৰ পৰা ষ্টাৰ্ট কৰিব লৈছো। এয়া চাওক, অৰেঞ্জ কালাৰত বগা সূতাৰ কাম কৰা হৈছে। এইখন হ'ব চাদৰখন। চাদৰখন গাত লৈ দেখাইছো, বহুত ধুনীয়া লাগিব। 1400 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ ফ্ৰী থাকিব। লগত আছে এখন ধুনীয়া মেখেলা, এযোৰ দেখাব ওলাইছো, বেবি পিংক কালাৰ হয়। 1400 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ ফ্ৰী থাকিব। এচি কটন যোৰা হয়, বগা সূতাৰে কাম কৰা হৈছে। এইখন চাওক চাদৰখন, এয়া হ'ব আচল, এয়া হ'ব চাদৰৰ আচল। চাদৰখনত এনেকে বগা সূতাৰ বুটাৰ কাম কৰা হৈছে। লগত থাকিব এখন ধুনীয়া মেখেলা। এইখন চাওক, এইখন হ'ব মেখেলা, আৰু ইয়াতে চাইড পাৰি ব্লাউজ পিচ আছে। 1400 টকাত ল'ব পাৰিব। কালাৰ হয়, বগা সূতা কাম কৰা হৈছে। এচি কটন যোৰা 1400 টকাত ল'ব পাৰিব। চাইড পাৰি কেইটা থাকিব এনেকুৱা, এটা হ'ব ব্লাউজৰ। চাওক এইখন চাদৰখন মই লৈ দেখাইছো, লগত আছে এখন মেখেলা। এইখন হ'ল মেখেলাখন, আৰু এটা দেখাইছো ধুনীয়া কালাৰ, লাইট লেভেণ্ডাৰ কালাৰ। এইখন চাওক চাদৰখন, এইটো হ'ব আচল, এনেকুৱা থাকিব চাদৰৰ আচল, লাইট লেভেণ্ডাৰ কালাৰ হয়। 1400 টকাত ল'ব পাৰিব, আৰু ৰেডি টু ৱেৰ ফ্ৰী থাকিব। মেখেলা দহি পতি আপোনাক ফ্ৰীকৈ চিলাই দিয়া হ'ব। এইখন হ'ল মেখেলাখন, আৰু ইয়াতে থাকিব ব্লাউজ। এইটো হ'ব ব্লাউজ, চিম্পল আছে, এটা পতি থাকিব। এইযোৰ আছে, বহুত ধুনীয়া হয় কালাৰটো, আৰু বগা সূতাৰে কাম কৰা হৈছে এনেকৈ চাদৰখনক। এইখন চাওক চাদৰখন, এইকেইটা হ'ব চাইড পাৰি, চাইড পাৰিকেইটা এনেকৈ থাকিব, এনেকুৱা ডিজাইনৰ হয়, বগা সূতাৰে কাম কৰা আছে। লগত এখন আছে মেখেলা, এইখন চাওক মেখেলা, মেখেলাখন চাওক, এইযোৰ আপোনালোকে 1400 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ ফ্ৰী থাকিব। কফি কালাৰ হয়, একদম লাইট কফি কালাৰ, ইয়াতে কফি কালাৰ সূতাত বগা সূতা বৈ দিছে। এচি কটন যোৰা হয়, মই এতিয়া গোটেইবিলাক কাপোৰ এচি কটনতে দেখাই আছোঁ। এইকেইটা থাকিব চাইড পাৰি, এইকেইটা হ'ল বগা ৰঙৰ চাইড পাৰি। এইখন চাদৰখন চাওক, চাদৰখন ল'লে বহুত ধুনীয়া লাগিব, ৰাফ ইউজৰ কাৰণে বিশেষকৈ ভাল হয় এয়া কাপোৰ। এইখন হ'ল মেখেলাখন, মেখেলাখন এনেকৈ থাকিব, মেখেলাখনৰ ডিজাইনটো এইটো হ'ল, আৰু লগত থাকিব এনেকৈ থাকিব ব্লাউজ, এইটো হ'ল ব্লাউজ, চিম্পল হয়, এটা পতি থাকিব। আমাৰ ফালৰ পৰা ৰেডি টু ৱেৰ ফ্ৰী কৰি দিয়া হ'ব, 1400 টকাতে ল'ব পাৰিব। লগাই দেখাইছোঁ, বহুত ধুনীয়া লাগিব, ৰেগুলাৰ স্কুলত বা অফিচত যাবলৈ কাৰণে এইবিলাক কাপোৰ পিন্ধিবলে বহুতেই ভাল হ'ব, কমফৰ্টেবল হয়, গৰমৰ কাৰণে বিশেষকৈ বনোৱা হৈছে কাপোৰবোৰ। এইখন হ'ল, এইকেইটা হ'ব চাইড পাৰি, এইকেইটা হ'ল চাদৰৰ চাইড পাৰি, এটা ব্লাউজৰ থাকিব, লগত আছে এখন মেখেলা। এইখন চাওক মেখেলাখন, মেখেলাখনো এনেকৈ বুটা বচা থাকিব, বগা সূতাৰে কাম কৰা হৈছে, আৰু এটা ব্লাউজ আছে, ব্লাউজটো চিম্পল, 1400 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ ফ্ৰী আছে। এইযোৰ চাওক, এই মই এবাৰ গ্ৰে কালাৰ এযোৰ দেখাম। এইখন চাদৰখন এনেকুৱা হ'ব চাদৰখন, এইকেইটা থাকিব চাইড পাৰি, বগা সূতাৰ কাম কৰা হৈছে। মই যোনবোৰ কাপোৰ দেখাইছোঁ গোটেইবোৰ বগা সূতাতে কাম কৰা হৈছে। চাওক এইখন হ'ব মেখেলাখন, মেখেলাখনো বহুতেই ধুনীয়া আছে, এনেকৈ সূতা বচা হ'ব মেখেলাখনত, আপোনালোকে 1400 টকাতে ল'ব পাৰিব, ৰেডি টু ৱেৰ, ডিয়ামো ফালৰ পৰা ফ্ৰী আছে। এয়া চাওক ব্লাউজটো, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ মোৰ হোৱাটছআপ নাম্বাৰ পঠাই দিব যদি কোনোবা ল'ব বিচাৰে। এয়াযোৰ চাওক স্কাই ব্লু কালাৰ হয় কাপোৰটো, এয়া কাপোৰযোৰ স্কাই ব্লু কালাৰ, বগা সূতাৰ কাম কৰা হৈছে। এয়া চাওক গৰমৰ কাৰণে ভাল হয়, গৰমত পিন্ধি এইবিলাক আৰাম পাব কাপোৰবোৰ। এয়া আচল চাদৰ আচল, লগত এনেকৈ চাইড পাৰি থাকিব কাপোৰযোৰা চাওক। এয়া লগত আছে এখন মেখেলা, এইখন হ'ল মেখেলাখন, মেখেলাখন চাওক 1400 টকাত ল'ব পাৰিব, ৰেডি টু ৱেৰ ফ্ৰী আছে। এচি কটন যোৰা, এচি কটন যোৰা হয়, এয়া থাকিব ব্লাউজ চিম্পল। অলপ আগতে এযোৰা দেখাইছোঁ, তাৰ বুটাকেইটা বেলেগ আছে, ইয়াৰ বুটাটো বেলেগ হ'ল। এয়া চাওক পিংক কালাৰ হয়, বগা সূতাৰ কাম কৰা হৈছে এইখন চাদৰখন, লগত আছে এখন মেখেলা। এচি কটন যোৰা হয়, যোনবিলাক দেখাইছো মই সেইবিলাক সকলোবোৰ এচি কটন যোৰা। এইখন চাওক মেখেলাখন, মেখেলাখন এনেকুৱা হ'ব, লগত আছে এটা ব্লাউজ পিচ, 1400 টকাত ল'ব পাৰিব, এচি কটন যোৰা, ৰেডি টু ৱেৰ ফ্ৰী আছে। বহুত ধুনীয়া মিক্সেড যোৰা, এইযোৰ চিলভাৰ গুণা আৰু গোল্ডেন গুণাৰ কাম কৰা হৈছে, এনেকুৱা থাকিব চাদৰখন। এইখন হ'ব চাদৰ,
সাইজ পাৰি কেটা সব বহুত ধুনিয়া হয় মাজত সৰু সৰু বুটাৰ কাম কৰা হৈছে 2300 টকা হ'ব পাৰিব নিচে জোৰা এখন সব মেখেলাখন হেণ্ডলুমৰ হয় আৰু হাতৰ খানত বোৱা হয় এয়া সব এখন মেখেলা থাকিব মেখেলাখনো বহুত ধুনীয়া আছে লগত থাকিব এটা ব্লাউজ পিচ এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো সব এনেকৈ হ'ব 2300 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ ফ্ৰী থাকিব মিক্সেট জোৰা হেণ্ডমেডৰ হয় লেভেণ্ডাৰ কালাৰ আছে চিলভাৰ বুটা আৰু গোল্ডেন বুটাৰ কাম কৰা হৈছে এটা ডাঙৰ বুটা আৰু সৰু বুটাৰ দুই ধৰণৰ কাম কৰা হৈছে মই চাদৰখন লৈ দেখাইছোঁ এটা চাদৰখন একদম মই চাদৰ চাইড পাৰি কেইটাও বহুত ধুনীয়া হ'ব এতিয়া এইকেইটা হ'ল চাইড পাৰি এইযোৰ ল'ব পাৰিব 2400 টকাত মেখেলাখন দেখাম মই এইখন সব মেখেলাখন এনেকুৱা থাকিব মেখেলা আৰু ব্লাউজো থাকিব লগতে এটা ধুনীয়া ব্লাউজ পিচ এইটো হ'ব ব্লাউজ ব্লাউজটো যেনেকৈ হাতত অলপ বুটা বচা হৈছে 2600 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ ফ্ৰী থাকিব এয়াযোৰ সব বহুত ধুনীয়া কালাৰ হয় ইয়াতে কালাৰিং গুণা আৰু বগা চিলভাৰ গুণাৰ কাম কৰা হৈছে এইটো থাকিব আচলটো এনেকুৱা হ'ব চাদৰ আচলটো আৰু এইটো হ'ব মাছ ভাগ ইয়াতে বহুত ধুনীয়া হয় গাছ লোক দেখালে বহুত ধুনীয়া লাগিব গাছ ল'লে এইযোৰ সব বহুত ধুনীয়া হয় 2300 টকাতে ল'ব পাৰিব মই এবাৰ এখন চাদৰখন হ'ল মেখেলাখন দেখাম এইখন সব মেখেলা মেখেলাখনো বহুত ধুনীয়া হয় ঘৰলৈকে বুটা বচা হৈছে কালাৰিং গুণা আৰু চিলভাৰ গুণাৰ কাম কৰা হ'ব মিক্সেট জোৰা হেণ্ডমেড হয় ৰেডি টু ৱেৰ ফ্ৰী থাকিব ভাল লাগিলে আপোনালোকে যি কাপোৰ ভাল লাগিছে সেইবোৰ স্ক্ৰীনশ্বট ল'ব আৰু আমাৰ হোৱাটছআপ নাম্বাৰ পঠাই দিব এইযোৰ আপোনালোকে 2300 টকাত ল'ব পাৰিব এয়াযোৰ সব বহুত ধুনীয়া হয় ব্লেকত আপোনাৰ এনেকুৱা কালাৰিং গুণাৰ কাম কৰা হৈছে সব আচলটো কিন্তু বহুত ডাঙৰ এনেকুৱা আচলটোত বহুত ডাঙৰ ডাঙৰ বুটাৰ কাম কৰা হৈছে আৰু মাছ মাছত সৰু সৰু বুটাৰ কাম কৰা হৈছে 2300 টকাত ল'ব পাৰিব কাপোৰযোৰ কিন্তু ৰেডি কৰি পিন্ধিলে বহুত ধুনীয়া লাগিব এয়া সব কাপোৰযোৰ এনেকুৱা লাগিব মিক্সাৰ যোৰা হয় শালত হোৱা হয় এয়া সব এইখন হ'ল মেখেলাখন মেখেলাখন ওপৰলৈকে বুটা বচা হৈছে এনেকৈ আৰু থাকিব এটা ব্লাউজ এইটো হ'ব ব্লাউজটো ব্লাউজটো যেনেকৈ বুটাৰ কাম কৰা হৈছে ভাল লাগিলে আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে আমাৰ হোৱাটছআপ নাম্বাৰত কণ্টেক্ট কৰিব দায়িত্ব যোৰা হয় এইটো কালাৰ চাওক এইখন চাদৰখন আচলটোত এনেকৈ বুটাৰ বচা হৈছে আৰু মাছ ভাগত এনেকুৱা সৰু সৰু বুটাৰ কাম কৰা হ'ব মিহি দায়িত্ব যোৰা হেণ্ডমেড হয় আপোনালোকে 3500 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ ফ্ৰী কৰি দিয়া হ'ব এয়া সব ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটটো ল'ব লগত আছে এখন মেখেলা এইখন সব মেখেলাখন মেখেলাখন এনেকুৱা হ'ব ওপৰলৈকে বুটা বচা হৈছে আৰু এইটো হ'ব ব্লাউজ মিহি দায়িত্ব যোৰা হেণ্ডমেডৰ হয় 3500 টকাত ল'ব পাৰিব মই চাদৰখন দেখাই দিছোঁ এইখন হ'ল চাদৰখন এনেকুৱা চাদৰখনত বুটা বচা হৈছে গোল্ডেন কালাৰ আৰু বগা চৰি নীলা সূতাৰ বুটা বচা হৈছে এইকেইটা থাকিব চাইড পাৰি এইকেইটা হ'ল চাইড পাৰি এয়া চব বহুত ধুনীয়া লাগিব কাপোৰযোৰা আৰু লগত আছে এখন মেখেলা এইখন হ'ল মেখেলাখন এইখন চব মেখেলাখন আৰু এইটো হ'ব ব্লাউজ 3500 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ ফ্ৰী আছে এয়াযোৰ দেখাইছোঁ গছ বুটা আৰু ৰামনয়ন বুটাৰ কাম কৰা হৈছে ৰঙা আৰু গোল্ডেন গুণাৰ কাম কৰা হৈছে এয়া চব এইখন হ'ল চাদৰখন এইটো হ'ব আচল চাদৰৰ এইযোৰ চাওক গাত ল'লে বহুত ধুনীয়া লাগিব আনকমন কালাৰ হয় আৰু লগত আছে এখন মেখেলা এইখন হৈছে মেখেলাখন আৰু এইটো হ'ব ব্লাউজ পিচ এইযোৰ আপোনালোকে 3500 টকাতে ল'ব পাৰিব শালত বোৱা কাপোৰ হয় গৰমত পিন্ধিও ভালেই পাব ৰেডি টু ৱেৰ ফ্ৰী থাকিব আশা কৰোঁ আজি আপোনালোকে কালেকশ্যনবিলাক চাই ভাল পালে যদি কিবা ল'ব বিচাৰে তেনেহ'লে আমাৰ হোৱাটছআপ নাম্বাৰটো দিয়া হৈছে আপোনালোকে তাতে কণ্টেক্ট কৰিব আৰু মোৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আছে ধন্যবাদ